নমস্কাৰ। কবিতাৰ শিৰোনাম এজন দুৰ্দান্ত প্ৰেমিক আছিল ইয়াত। কথা ৰাজদীপ বৰুৱা, পাঠ দীপশিখা ৰাজকোঁৱৰ। অনুভৱৰ পদূলিত খোজ থ'বলৈ এৰি দিছোঁ, অকলশৰীয়া ৰাতি কবিতা লিখিবলৈ এৰি দিছোঁ প্ৰতিচ্ছবিৰে সতে খেলিবলৈ। পাহৰি গৈছোঁ বিৰহ বেদনা আৰু প্ৰেমিক হৃদয়ৰ নিৰ্মম সত্যৰ বিষাদত চিঞৰি চিঞৰি কান্দিবলৈ। আবেলি আকাশলৈ চাই অতীত সোঁৱৰিবলৈও বাদ দিছোঁ প্ৰায়। অৱশ হৈ পৰিছোঁ জীৱনৰ পৰা, মানুহৰ পৰা। এই পৃথিৱীৰ মানুহে মোক যি থাকিবলৈ দিয়া নাই। বৰ অপেক্ষাৰে বাট চাই ৰৈছোঁ তোলৈ। মৃত্যু তই আহ, তোৰ জীয়া দস্তাবেজত লিখি ৰাখিবি মোৰ নাম। এজন দুৰ্দান্ত প্ৰেমিক আছিল ইয়াত। অভিনয় জীৱন মায়াৰে ভৰা বুজি